Hello everyone. যোৱাকালি লৰাটো আধাৰ কাৰ্ড বনাবলৈ গোলাঘাট টাউনলৈ গৈছিল আৰু আধাৰ কাৰ্ড বনোৱা চেণ্টাৰটোৰ ওচৰতে গোলাঘাট ডিস্ট্ৰিক্ট লাইব্ৰেৰীটো আছিল গতিকে ভাবিলো ছোৱালীজনীক এবাৰ লাইব্ৰেৰীনো কেনেকুৱা এবাৰ দেখুৱাই দিওঁ বুলি লগতে আপোনালোককো দেখুৱাইছো গোলাঘাটৰ পুথিভঁৰালটো কেনেকুৱা আপোনাৰ ইয়াত এয়াসক এখন আকফালখন এইটো ডিস্ট্ৰিক্ট লাইব্ৰেৰীটো এতিয়া আপোনাৰ দেৱৰাজ ৰয় কলেজৰ ওচৰত বনালে আৰু এইটো হৈছে গ্ৰাউণ্ড ফ্লোৰত আপোনাৰ সৰু ল'ৰা ছোৱালীৰ কাৰণে কিতাপ আছে আৰু এই অকনমান পঢ়ি চাইছে আৰু এইটো হৈছে আপোনাৰ ফাৰ্ষ্ট ফ্লোৰ য'ত আপোনাৰ ফিকশন কিতাপখিনি পোৱা যায় আপুনি ইয়াত নভেল হেবিলাক অসমীয়া ইংৰাজী এইবিলাকৰ কিতাপ পাব ইয়াৰো এটা অকমান ক্লিপিং আপোনালোকক দেখুৱাই দিছো আৰু নেক্সট হৈছে আপোনাৰ সেকেন্ড ফ্লোৰত আপোনালোকৰ ৰেফাৰেন্স বুক সেইখিনি পাব আৰু একেবাৰে আমি ওপৰলৈ নগলো ওপৰত আৰু আছে নাই নেচালোগে দেখাত কিন্তু এয়া আন্ডাৰ কনষ্ট্ৰাকচন যেনে লাগিছে গতিকে এয়া ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব থ্যাংক ইউ